ইতিমধ্যে যি প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আজি বিয়লি চাৰি বজাত আহি পেলাই প্ৰধানমন্ত্ৰীগৰাকী দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উপস্থিত হ'বহি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আপুনি যিটো কথা কৈছে যে দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী যিগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নিশা কটাব আৰু তাক লৈ ব্যাপক প্ৰস্তুতি প্ৰতাণ দেখিবলৈ পোৱা গৈছে কাৰণ মই দেখুৱাইছোঁ বৰ্তমান যি কটকটীয়া নিৰাপত্তা বেচনি গঢ়ি তোলা হৈছে বৰ্তমান যিসমূহ যান বাহন পৰীক্ষা কৰা হৈছে কাৰণ প্ৰধানমন্ত্ৰীগৰাকীৰ সুৰক্ষাৰ বিষয়টো যিহেতু আছে আৰু মই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পথ প্ৰৱেশদ্বাৰৰ দৃশ্যখন দেখুৱাই আছোঁ যি ঠিক একেদৰে যি পুলিচ গেষ্ট হাউচ য'ত আজি নিশা কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই স্থানতো যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু লগতে মই জয়ন্ত এইখিনি এটা কথা ক'ব লাগিব যে প্ৰধানমন্ত্ৰীগৰাকী যিহেতু বৰ্তমান কাজিৰঙালৈ আহিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেওঁ নিশা কটাব আৰু কাইলৈ যি পুৱা সময়ত পুৱা তেওঁ জীপ চাফাৰী হাতী চাফাৰী কৰিব আৰু তাৰপিছতে বৰ্তমান যি তাত তেওঁ তাত থকাৰ পিছত আমি পূৰ্বতে যি দেখিছিলোঁ যে যি লাক্সা দিবলৈ প্ৰধানমন্ত্ৰী গৈছে বা যি ঠাইলৈকে প্ৰধানমন্ত্ৰী গৈছে পৰ্যটনৰ ক্ষেত্ৰৰ সৈতে কেতিয়া নতুন গতি লাভ কৰিছে কাৰণ প্ৰধানমন্ত্ৰীগৰাকী যেতিয়া কোনো ঠাইলৈ আহে তেওঁৰ যিহেতু বিশ্বৰ এগৰাকী সামাজিক মাধ্যমৰ এগৰাকী জনপ্ৰিয় ব্যক্তি সমগ্ৰ বিশ্বৰ ভিতৰতে চৰ্চিত সৰ্বাধিক জনপ্ৰিয় ব্যক্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সামাজিক মাধ্যমত গতিকে প্ৰধানমন্ত্ৰীগৰাকীয়ে যি ঠাইলৈ যায় সেই ঠাইৰ যেতিয়া ফটো ভিডিঅ'সমূহ যেতিয়া সামাজিক মাধ্যমত তেওঁ শ্বেয়াৰ কৰিব নিশ্চিতভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটনৰ ক্ষেত্ৰখনে এক নতুন মাত্ৰা লাভ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গুৰুত্ব সমগ্ৰ বিশ্বতে আছে সমগ্ৰ বিশ্বৰ পৰ্যটকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহে কিন্তু এতিয়াৰ পৰা যেন কাজিৰঙাৰ পৰ্যটনৰ উদ্যোগটো আৰু দুগুণে দুগুণ উৎসাহেৰে আগবাঢ়ি যাব কাৰণ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়ালৈ আহি আছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী নিশা কটাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্যৰ বিষয়ে সমগ্ৰ সামাজিক মাধ্যমত তেওঁ যি তেওঁ শ্বেয়াৰ কৰিব তেওঁ দেখুৱাব সকলোকে তেওঁ যে জনাব আৰু তাৰপিছত নিশ্চিতভাৱে কাজিৰঙাৰ পৰ্যটন সত্ৰখন এক নতুন মাত্ৰা লাভ কৰিব আমি পুনৰ কৈছোঁ যে আজি চাৰি বজাত তেওঁ আহি পেলাই কাজিৰঙাত উপস্থিত হ'বহি পাণবাৰীৰ পৰা ষোল্ল কিলোমিটাৰ পদ তেওঁ পাণবাৰীত তেওঁ হেলিকপ্তাৰ অৱতৰণ কৰিব তাৰপৰা ষোল্ল কিলোমিটাৰ পদ পোন্ধৰ বজে আহিব তাৰপিছত তেওঁ পানবাৰীত থকাৰ পিছত পানবাৰীত পানবাৰীৰ পৰা তেওঁ অহাৰ পিছত পুলিচ গেষ্ট হাউচত উপস্থিত হ'ব পুলিচ গেষ্ট হাউচত তেওঁ আজি নিশা কটাব কাইলৈ পুৱা চাৰে পাঁচ বজাতে হাতী চাফাৰী কৰিবলৈ তেওঁ যাব তাৰ পৰা তেওঁ আহি পেলাই তেওঁ পুৱা চাৰে সাত বজাত ইয়াৰ পৰা তেওঁ অৰুণাচলে যাত্ৰা কৰিব অৰুণাচলত যি চেলাপাছত যিটো টানেল নিৰ্মাণ কৰা হৈছে অতি গুৰুত্বপূৰ্ণ কথা কিন্তু কাৰণ চেলাপাছ যথেষ্ট দুৰ্গম অঞ্চল সেই ঠাইসমূহ পূৰ্বে অৱহেলিত হৈ আছিলে কিন্তু উত্তৰ পূৰ্বক যি অষ্ট লক্ষ্মীৰ স্থান দিছে বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিলে সেই চেলাপাছত যেতিয়া তেওঁ টানেল নিৰ্মাণ কৰিব চেলাপাছৰ চেলাপাছ যি কাজি যি সমগ্ৰ উত্তৰ পূব ভাৰতৰ সুৰক্ষাৰ বাবে কবচ হৈ পৰিব চেলাপাছ গতিকে তাৰপিছত যি লাচিত বৰফুকনৰ যি প্ৰতিমূৰ্তি উন্মোচন কৰিব যি যি বীৰত্বৰ প্ৰতীক লাচিত বৰফুকনত যি সন্মান যোচা হ'ব সেই কথা বতৰাসমূহ আছে কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল জয়ন্ত আমি যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যে এতিয়া বৰ্তমান উপস্থিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে কিন্তু ৰাষ্ট্ৰীয় উদ্যানত যি প্ৰধানমন্ত্ৰীগৰাকীৰ যি আগমন দেশৰ প্ৰথমগৰাকীৰ প্ৰধানমন্ত্ৰী যি নৰেন্দ্ৰ মোদী হ'ব তেওঁ যি ইয়াত আহি পেলাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেওঁৰ নিশা কটাব গতিকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীয়ে আগমনলৈ ব্যাপক এক উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান যি আৰক্ষীয়ে হওক বা বন বিভাগেই হওক প্ৰশাসনিক বিষয়াসকলে ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে আৰু তাৰ লগতে নিৰাপত্তাৰ দিশটোতো কিন্তু গুৰুত্ব দিয়া হৈছে কাৰণ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ইয়ালৈ আহি আছে গতিকে নিৰাপত্তা দিশটো নিশ্চিত গুৰুত্বপূৰ্ণ সময় আৰু সেয়ে দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা যথেষ্ট ব্যস্ততা দেখিবলৈ পোৱা গৈছে